পরম্পরাগত মিসিং লোকনৃত্যরে আদরি আনিছে। আমি অতি কৃতজ্ঞ তেখেত আমার মাজত উপস্থিত হয়েছে সেই আমার নিমন্ত্রণ রক্ষা করে। অসমৰ উন্নতিৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰা আমাৰ অতি শ্ৰদ্ধাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি আমন্ত্ৰণ জনাইছোঁ। আমাৰ আজি শুভ ক্ষণত তেখেত উপস্থিত হৈছেহি তেখেতলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমন্ত্ৰণ জনাইছোঁ মঞ্চলৈ। আমাৰ অতি শ্ৰদ্ধাৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ, আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। এয়া আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া মঞ্চত উপৱিষ্ট হৈছে, তেখেতক আসন গ্ৰহণ কৰিবলৈ মই অনুৰোধ জনাইছোঁ। লগতে সাংসদ মাননীয় সাংসদ শ্ৰীযুত প্ৰধান বৰুৱা ডাঙৰীয়াক মঞ্চত উপস্থিত হৈ আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ।